গুড মর্নিং এভরিওয়ান। অসমৰ প্ৰায়ভাগ ল'ৰা ছোৱালীৰে এটাই কনফিউজন যে অসমৰ DHS এক্সামটো অনুষ্ঠিত হ'বনে নাই 3 জুলাই তাৰিখে। আপোনালোকে বহুতে গম পাইছিলে যে 19 জুন তাৰিখে এক্সামটো আছিলে। আমাৰ অসমৰ পৰিস্থিতি একদম বহুত বেছি বেয়া হৈ গৈছিলে, তাৰ ফলত এক্সামটো পষ্টপন কৰি দিছিলে আৰু 3 জুলাই তাৰিখে এক্সামটো আকৌ অনুষ্ঠিত কৰাৰ কথা কৈছিলে। যিহেতু আজি প্ৰায় 28 জুন আৰু হাতত মাত্ৰ 5 দিন আছে, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ আপডেট অহা নাই এক্সামটো হ'বনে নহয় বা এক্সামটো পষ্টপন কৰিলে নেকি, এডমিট কাৰ্ড আকৌ নতুন ডাউনলোড কৰিব লাগিব নেকি বা এডমিট কাৰ্ড সেইখনে হ'ব নেকি। এই ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণ ডিটেইলছ, আপোনালোকক সম্পূৰ্ণ গোটেইখিনি আপোনাৰ মনৰ কনফিউজন গোটেইখিনি ক'ম। ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব। যদিহে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক। আজি মানে যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰাখক। এতিয়া কথাটো হ'ল, ফাৰ্ষ্ট কথাটো হ'ল এডমিট কাৰ্ড। এডমিট কাৰ্ড আপোনালোকৰ হাতত যিখন আছে সেইখনেৰে হ'ব যদি এক্সামটো অনুষ্ঠিত হয়, নাইবা তেওঁলোকে আকৌ নতুন এডমিট কাৰ্ড দিব পাৰে। কাৰণ এটাই, যিহেতু বহু ঠাইত বানপানী হৈ আছে, বানপানীৰ ফলত হয়তো আপুনি পৰা এক্সাম চেণ্টাৰটোত এক্সাম দিব নোৱাৰিব পাৰে। যেনেকৈ ধৰি লৈছোঁ আমাৰ স্কুলত, আমাৰ ঘৰৰ কাষৰ যিবোৰ স্কুলত মানে পাতিছিলে সেইবোৰতো বৰ্তমান বানপানী হৈ আছে, সেইবোৰত পৰীক্ষা পাতোটো বৰ্তমানলৈকে দেখা নাযায়। গতিকে এডমিট কাৰ্ডটো নতুন আহিব পাৰে। ছেকেণ্ড কথা হ'ল এক্সামটো পষ্টপন হ'বনে নহয়। চাওক, এক্সামটো পষ্টপন হোৱাৰো চান্স আছে। কাৰণটো কি, এতিয়ালৈকে অসমৰ যিহেতু গোটেই ডিষ্ট্ৰিক্টতে অলপ হ'লেও বানপানী হৈছে আৰু তাৰ ফলত বহু ঠাইত এতিয়ালৈকে পানী শুকোৱা নাই আৰু এক্সাম অনুষ্ঠিত কৰাটো ইমান ইজি নহয়। গতিকে হয়তো এক্সামটো পষ্টপন হ'ব পাৰে। এইটো এটা 100% নহয়, নটিফিকেশ্যন নহালৈকে আপোনালোকে এইটো কথা ভাবি নাথাকিব যে এক্সাম পষ্টপন হ'ব, এডমিট কাৰ্ড নতুন আহিব, এইটো কথা আপোনালোকে ভাবি নাথাকিব। আৰু এই ভিডিঅ'টো এইকাৰণেই বনাইছোঁ জানো, আপোনালোকে এই কথাটো ভাবি এক্সাম পষ্টপন হ'ব, এডমিট কাৰ্ড নতুন আহিব, এইটো কথা ভাবি আপোনালোকে নপঢ়াকৈ নাথাকে, পঢ়ি যাওক। আপোনালোকৰ হাতত সময় আছে 5 দিন, এনেকৈ ভাবক। যদি এক্সামটো পষ্টপন হয় তেতিয়াতো আপোনালোকে গমেই পাব যে নটিফিকেশ্যন আহিছে, এক্সামটো পষ্টপন হৈছে বা নতুনকৈ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব। কাৰণ এনেকুৱাকৈ পৰিস্থিতিত, বানপানী পৰিস্থিতিতটো এক্সাম পাতিব নোৱাৰে। এক্সামটো অনুষ্ঠিত কৰাৰ বাবে এটা বেলেগ চেণ্টাৰ ছিলেক্ট কৰিব লগা হ'ব পাৰে। যদি বেলেগ চেণ্টাৰ ছিলেক্ট কৰিব লগা হয় তেতিয়াহ'লে কিবা আপডেট আহিব, নহ'লে নতুনকৈ এডমিট কাৰ্ড ডাউনলোড কৰিব। আৰু এডমিট কাৰ্ড আপোনালোকে 2 দিন আগতো ডাউনলোড কৰিব পাৰিব পাৰে, নাইবা এক্সামটো পষ্টপনো হ'ব পাৰে। সেইটো কথা আপোনালোকে এতিয়াই ভাবি এক্সামটোৰ কাৰণে নপঢ়াকৈ নাথাকিব। বাকী মই আপোনালোকক এটা কথা কৈ দিওঁ, এডমিট কাৰ্ডো নতুন আহিব পাৰে, নাহিবও পাৰে, এক্সাম অনুষ্ঠিত হ'বও পাৰে, নহ'বও পাৰে। বাকী আপোনালোকৰ কথা যিয়ে নহওক, সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু আপোনালোকৰ বাবে এটা ৱেবছাইট আছে, এটা ৱেবছাইট লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, সেই লিংকটোত গৈ আপোনালোকে ভিজিট কৰি থাকিব পাৰিব আৰু তাতে চাব পাৰিব এক্সামটো কেঞ্চেল হৈছে নে পষ্টপন হৈছে নে নাই, বা পষ্টপন হ'ব নেকি, বা নতুন এডমিট কাৰ্ড আহিব নেকি, আপডেট আপোনালোকে পাই যাব। লিংকটোত গৈ আপোনালোকে ভিজিট কৰক আৰু চেক কৰি থাকক। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।